Hello everyone, welcome back to my YouTube channel. আপোনালোক সকলোকে মোৰ এটা নতুন ভিডিও লৈ আকৌ এবাৰ স্বাগতম জনাইছো। নতুন ভিডিও মানে আসলতে মোৰ লগৰ ছালী ভাগ্যশ্রীৰ বিয়াৰ পার্ট 1 আৰু পার্ট 2 টো মই অলৰেডি দি দিলো। তাৰ পাছত পার্ট 3 টো আহিব লাগিছিল কিন্তু মাজতে মই দুটা বেলেগ ভিডিও আহি গল। তো এতিয়া মই দিছো পার্ট 3 টো। আপোনালোকে যদি পার্ট 1 আৰু 2 টো চোৱা নাই চাই লব দেই। Hello, good morning everyone. আমি আছো আজি কইনাৰ ঘৰত, মানে সৰি দৰাৰ ঘৰত আছো। মানে কইনাৰ লগত যেতিয়া আহিছিল আমি মানে দৰাৰ ঘৰটো বিলাসী পৰাত বহুত দূৰত হয় যে, তো সেইটো কাৰণে কইনাক গুৱাহাটীতে ৰাখিছে। তো ইয়াক গুৱাহাটী ঘৰত ৰাতিপুৱা উঠি প্ৰথমতে আমি ভাত খাই ললোঁ, কাৰণ আজিয়ে কইনাই ঘৰলৈ উভতি যাব। তো কইনাক নিবৰ কাৰণে মানুহবোৰ আহি গ'ল আৰু আমি সকলোবোৰে একদম ৰেডি হৈ পিনে ওলাই ললোঁ যাব কাৰণে। মই কিন্তু আকৌ কইনাঘৰত নগ'লোঁ, কাৰণ ইমান ভাগৰ অলৰেডি লাগি আছে। আকৌ সেনেকৈ কইনাঘৰত যাম উৰু বুৰুকৈ থকাতকৈ মই ভাবিলোঁ মই দাদা ঘৰত যাওঁ, দুদিন ভালকৈ ৰেষ্ট ল'ম, দুদিন পাছত ৰিচেপশ্যন। হেল্ল' এভৰিৱান, আকৌ এবাৰ স্বাগতম সকলোকে। মাজতে মোৰ অলপ গেপ হৈ গ'ল, মানে মই আপোনালোকক দেখাইছোঁ এইখিনি যে কইনা ঘৰৰ দৰা ঘৰৰ পৰা কইনাটোৰ ঘৰলৈকে অহা টাইমখিনি দেখাইছোঁ। তাৰপিছতে মই আহিলোঁ দাদাহঁতৰ ৰুমত, মানে ৰিজুহঁতৰ তাত, ইহঁতৰ তাত আহিলোঁ। তাৰপিছত কালি থাকিলোঁ, আজি এতিয়া সন্ধিয়া হ'ল, নেক্সট আজি 6 তাৰিখ, আজি ওলাই আহিছোঁ। এতিয়া আমি গৈ আছোঁ গণেশগুৰি, তাৰমানে অহাকালি ৰিচেপশ্যন আছে, তাৰ কাৰণে মই অলপ ফুল চুল আনিব যাওঁ আৰু কিবা কিবি আনিব যাওঁ, তো সেইটো কাৰণে ওলাই আহিছোঁ আজি। এতিয়া গৈ আছোঁ আমি গণেশগুৰি। কোনটো ৰেড ৰ'জ বা মোক যদি কইনা কইনাহেন দেখা হয়, আজি হ'ল 7 তাৰিখ আৰু আজি হৈছে ৰিচেপশ্যন। তো এতিয়া উঠিছোঁ মাত্ৰ, চন্দ্ৰমা আহি আছে ইয়াতে দাদাহঁতৰ তাত, আমি ইয়াতে ওলাম, ৰেডি হ'ম, ৰেডি হৈ পিনি যাম। এই চন্দ্ৰমা আহিছে দেখাই আছোঁ। হেল্ল' এভৰিৱান, আমি যাব ওলাইছোঁ বিয়াত। এয়া আমাৰ চন্দ্ৰ, এয়া তৰা আৰু মই জোন। আমাৰ মানে তিনিজনী একেলগে ওলাওঁতে মিলোঁতে ইমানখিনি দৌৰা দৌৰি হ'ল, সেইকাৰণে বিশেষকৈ এনেকুৱা দেখুৱাও নহ'ল। লগে লগে আমি উবেৰ বুক কৰিলোঁ, তাৰপাছত বিয়া ঘৰলৈ বুলি ওলাই দিলোঁ আৰু। গোল্ডেন ক্ৰাউন পেলেচ, এইয়া এইটো আমাৰ এই চন্দ্ৰমাৰ এইটো বেষ্ট ফ্ৰেণ্ড। আৰু ইমান সাজি কাচি আহি পিনে ৰিলচ নবনাম, সেইটো জানো হ'ব পাৰে। তুমি যেতিয়া নামি গেলা দিছো মা, এনেহেন হৈ গৈছে কেমেৰাটো, মই জানিছো, কাৰণ মই অলপ আনকমফৰ্টেবল হৈ গৈছো। তুমি জানো বুজানে মোৰ এইটো ভিডিঅ' আজি এইখিনি আছিলে। মই বিশেষ একো দেখুওৱা নহ'ল, কাৰণ মানে মই বেছি দেৰি থাকিব নোৱাৰিলোঁ, মই সোনকালে গুচি যাব লগা হ'ল। তো আৰু মোৰ নতুন নতুন ভিডিঅ'ৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। বাই।